হোজাই ষ্টেচনত ৰৈ গ'ল ডিব্ৰুগড় স্পেচিয়েল কাৰণ ট্ৰেইনখনৰ ড্ৰাইভাৰ নাই হোজাই পৰ্যন্ত লৈ অনা ড্ৰাইভাৰৰ ডিউটি শেষ পৃথিৱীৰ কতো নোহোৱা নোপোজা ঘটনা ঘটে এই অসম মুলুকত এইবাৰ ড্ৰাইভাৰ নোহোৱা বাবে হোজাই ৰেল ষ্টেচনত ৰৈ গ'ল নামনিমা ডিব্ৰুগড় স্পেচিয়েল ট্ৰেইনখন হাহাকাৰ লাগিল ৰেল যাত্ৰীৰ মাজত ড্ৰাইভাৰ উঠাই আনিব লাগে ন সেইখিনি প্লেনিং নাই চলাইছে আমি ৰাতিপুৱাৰ পৰা কেনেকে বহি আছো 6-7 ঘণ্টা নাই ইয়াততো 1.5 ঘণ্টামান হৈ গ'ল এতিয়া ড্ৰাইভাৰ নাই বুলি কৈছে বেলেগ এখন ড্ৰাইভাৰ আহি গৈছে কবি ৰাত কো বহুত বিচ মে ৰুকি বহুত ৰুকি যা অসমত ৰেলৰ কাম কাজ কিদৰে চলে তাৰ প্ৰমাণ হল হোজাইৰ এই ঘটনা ডিউটি শেষ হোৱাৰ বাবে ট্ৰেইনৰ ড্ৰাইভাৰ গুচি গ'ল আঠবাটত ৰৈ যোৱা ট্ৰেইনত যাত্ৰীৰ আলৈ আথানি মুৰকত এজন চালক লামডিঙৰ পৰা আহি ওলাল তেওঁ বোলে ইতিমধ্যে 12 ঘণ্টাৰো বেছি সময় ডিউটি কৰিছে আমি এতিয়া উদ্দেশ্য এতিয়া আমি 12 ঘণ্টা ডিউটি হৈ গৈছে আমি যিখন ৰাজ্যৰ এজন সাংসদ ৰেলৰ ৰাজ্যমন্ত্ৰী সেইখন ৰাজ্যত ড্ৰাইভাৰ নথকা বাবে যাত্ৰীবাহী ৰেল ৰৈ যায় মাজপথত তেনেস্থলত সেইখন ৰাজ্যৰ মানুহে বুলেট ট্ৰেইনৰ সপোন দেখে কোনটো সাহসত হোজাইৰ পৰা ৰহুল আমিন DY365